Someone. Someone মানে হৈছে কোনোবা. Someone came knocking. কোনোবা আহিছিল খট খট কৰিবলৈ. At my wee small door. মোৰ নিচে সৰু ক্ষুদ্ৰ দুৱাৰখনত. Someone came knocking. কোনোবা আহিছিল খট খট কৰিবলৈ. I am sure, sure, sure. মই নিশ্চিত, নিশ্চিত, নিশ্চিত. I listen, I open. মই শুনিছিলোঁ, মই খুলিছিলোঁ. I look to left and right. মই বাওঁ আৰু সোঁফালে চাইছিলোঁ. But not there was a string. কিন্তু তাত একো ঘড়ী থকা নাছিল. In the still dark night. নিগৰি পৰা আন্ধাৰ ৰাতিত only the busy battle. কেৱল ব্যস্ত গোবৰুৱা পোক. টেপ টেপিং ইন দ্য ৱাল. বেৰত তাৰ ধ্বনি খুন্দা মাৰিছিল. Only from the forest. একমাত্ৰ হাবিৰ পৰা. The scares owls call. খং বা যন্ত্ৰণাত চিঞৰ বাখৰ কৰা ফেঁচাৰ মাত. Only the cricket whistling. কেৱল মাত্ৰ উই চিৰিঙাই উকি মাৰিছিল. While the dewdrops fall. যেতিয়া নিয়ৰৰ টোপাল পৰে. So I know not who can be knocking. তেনেহ'লে মই নাজানো কোনে খটখট কৰিছিল. At all, at all, at all. কোনোক্ৰমে, কোনোক্ৰমে, কোনোক্ৰমে.